হাই ফ্রেন্ডস, কি খবর? আশা করো সকলোৰে ভাল। ময়ো মোটামুটি ভালে আছো। তেন্তে আজি ভিডিওটো আৰম্ভ কৰোঁ। ভিডিঅ'টো টপিকটো হ'ল আৰ্মি, অৰ্থাৎ ডিফেন্স ছাৰ্ভিচ। আৰ্মিত থকা সৈনিকবিলাকক আপোনালোকে জানে যে মদ খাবলৈ অৰ্থাৎ ৱাইন খাবলৈ পাৰ্মিশ্যন দিয়া হয়। পাৰ্মিশ্যনটো দিয়াই হয়, ইয়াৰ উপৰিও তেওঁলোকৰ বাবে এই মদৰ বা ৱাইনৰ বটলবিলাকত বা এলকহল থকা যিকোনো বস্তুতে তেওঁলোকক ডিছকাউণ্ট দিয়া হয়। কাৰণটো কি? আমি সকলোৱে জানো যে ৱাইন বা বিয়াৰ বা তেনেধৰণৰ, বিয়াৰ অৱশ্যে স্বাস্থ্যৰ কাৰণে ভাল, ৱাইনো কিছু পৰিমাণে ভাল, তথাপিও বেছিকৈ সেৱন কৰাটো মানে সকলোৰে কাৰণে বেয়া, সকলোৰে পক্ষে বেয়া। তথাপিও তেওঁলোকক কিয় পাৰ্মিশ্যন দিয়া হয়, তেন্তে আজি ভিডিঅ'টোত মই সেইটো বস্তু আপোনালোকক জনাম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু ছাবস্ক্ৰাইব কৰাৰ সময়তে কাষত থকা বেল আইকনো নিশ্চয় প্ৰেছ কৰিব, যাতে মই আগলৈ দিয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে পাই যায়। ঠিক আছে, তেন্তে পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। বিষয়টো আছিল সৈনিকক কিয় ৱাইন খাবলৈ অৰ্থাৎ মদ খাবলৈ পাৰ্মিশ্যন দিয়া হয়। আপোনালোকে সকলোৱে জানে যে আৰ্মিত থকা সৈনিকবিলাকে দিন ৰাতি ঠাণ্ডা গৰম সকলো পৰিস্থিতিয়ে, সকলো ধৰণৰ বাতাৱৰণতে বিভিন্ন ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয়। তেওঁলোকে সকলো সময়তে এক্টিভ হৈ থাকিব লাগে, আৰু ইয়াৰ ওপৰত তেওঁলোকে ঘৰৰ পৰা বহুত দূৰত থাকিব লগা হয়, নিজৰ পৰিয়ালক লগ নাপায়। গতিকে অকলশৰীয়া যেতিয়া মুহূৰ্ত, সেইটো যদি মদ খায় বা ৱাইন অলপ খোৱা হয়, তেন্তে সেই অকলশৰীয়া মুহূৰ্তটো পাৰ কৰাত অলপ সুবিধা হয়। তাৰ উপৰি ঠাণ্ডা দিনত যুদ্ধ কৰিবলৈ গ'লে বা ঠাণ্ডা দিনত এনেদৰে ডিউটি কৰি থকা অৱস্থাত গোটেই শৰীৰ যেতিয়া ঠাণ্ডা হয়, তেন্তে মদ খাই কিছু পৰিমাণে নিজৰ শৰীৰক গৰম কৰিব পাৰি। এইবিলাক মোটামুটি বেছিক কথা সকলোৱে জানে। মেইন কথাটো হ'ল যে পৰম্পৰাটো আহিল ক'ৰ পৰা, যে সৈনিকত থকা অৰ্থাৎ আৰ্মিত থকা সৈনিকবিলাকক মদ খোৱা এই পৰম্পৰাটো আহিল ক'ৰ পৰা? একচুৱেলি ব্ৰিটিছে যেতিয়া আমাৰ ভাৰতবৰ্ষত ৰাজত্ব কৰি আছিল, তেতিয়া সেই ব্ৰিটিছ সৈনিকসকলে মানে তেওঁলোকৰ অধিকাৰী আৰু তেওঁলোকৰ সেনাপতি সৈনিক মানে যিমান আছে তেওঁলোকৰ গোটেই ফ'ৰ্চটোৱে মানে এটা নিয়ম আছিল যে ফ'ৰ্চত থকা সৈনিক অধিকাৰী সকলোৱে, অফিচাৰ সকলোৱে এটা নিৰ্দিষ্ট পৰিমাণত, সীমিত পৰিমাণত ৱাইন সেৱন কৰিব, অৰ্থাৎ মদ সেৱন কৰিব, যাতে তেওঁলোকৰ যিকোনো পৰিস্থিতিৰ মুখামুখি হোৱাৰ বাবে সক্ষম হৈ থাকে। তেন্তে ব্ৰিটিছ গুচি গ'ল, কিন্তু ব্ৰিটিছৰ সেই নিয়মটো অৰ্থাৎ তেওঁলোকৰ সেই পৰম্পৰাটো আমাৰ ভাৰতীয় সৈনিকসকলৰ মাজত ৰৈ গ'ল, আৰু তেতিয়াৰ পৰাই সৈনিকসকলে মানে আৰ্মিত সৈনিকসকলক মদ খাবলৈ পাৰ্মিশ্যন দিয়া হয়। অৱশ্যে মদ খাবলৈ পাৰ্মিশ্যন দিলেও তাতেও কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যন থাকে। অধিক পৰিমাণৰ মদ সেৱন কৰিলে তেওঁলোকৰ ওপৰত কিছুমান আইন জাৰি কৰা হয়, গোচৰ জাৰি কৰা হয়। তাৰ উপৰিও তেওঁলোকৰ ওপৰৰ অফিচাৰবিলাকক জনাই দিয়া হয় আৰু তেওঁলোকৰ ওপৰত কিছুমান নিৰ্দিষ্ট ব্যৱস্থাৱলীও গ্ৰহণ কৰা হয়। তেন্তে ভিডিঅ'টো চাই আপোনালোকে গম পালে, আচলতে এনে বেছিক কথাখিনি সকলোৱে জানে, কিন্তু এই মেইন পইণ্টটো আপোনালোকে নিশ্চয় আজি গম পালে যে কিয় সৈনিকসকলক মদ খাবলৈ পাৰ্মিশ্যন দিয়া হয়। তেন্তে ঠিক আছে বন্ধুসকল, ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক নিশ্চয় কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰো কৰিব। তেন্তে আজিলৈকে আৰু বিশেষ নাই। দেন বাই বাই, টেক কেয়াৰ।